এই মুহূৰ্তত সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ পুনৰ আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ স্কুল কলেজ খোলাৰ লগতে কলেজ এডমিশ্বন সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ 34টা সংগঠনৰ সৈতে শিক্ষামন্ত্ৰীৰ আজি বৈঠক অনুষ্ঠিত হৈছে আৰু কি কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে হবিকে আপোনালোকক জনাব বিচাৰিছো আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো আৰম্ভণিতে এটি অনুৰোধ যিসকল বন্ধুবান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো ছাত্ৰ-ছাত্ৰীৰ বিভিন্ন সমস্যাৰ ওপৰত আজি 34টা দল সংগঠনৰ শিক্ষামন্ত্ৰীৰ বৈঠক অনুষ্ঠিত হৈছে আৰু বৈঠকত দল সংগঠনসমূহে শিক্ষামন্ত্ৰীলৈ ছাত্ৰ-ছাত্ৰীৰ বিভিন্ন দাবীৰ ওপৰত এক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে আমি অসমৰ ছাত্ৰ-ছাত্ৰীসকলে সন্মুখীন হোৱা শৈক্ষিক বিষয় শিক্ষা জগতৰ বিষয়ক লৈ আমি এটা প্ৰস্তাৱনা সহ 18টা শিতানৰ 60টা দাবী সম্বলিত এখন আমি এইবাৰ জনাব বিচাৰিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ বৈঠকৰ অন্তত স্কুল কলেজসমূহ খোলাৰ লগতে কলেজ এডমিশ্যন সম্পৰ্কত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে সবিশেষ আপোনালোকক জনাব বিচাৰিছো নামভৰ্তিৰ বিনামূলীয়া নামভৰ্তিৰ আঁচনিখন অব্যাহত থাকিব কাৰণ মাত্ৰ চৰ্ত এটাই থাকিব যে ছাত্ৰ বা ছাত্ৰীগৰাকীৰ পিতৃ মাতৃৰ বাৰ্ষিক আয় 2 লাখ টকা বা তাতকৈ কম হ'ব লাগিব শিক্ষা বিভাগে কোনো সুকীয়া SOP নিদিয়ে স্কুল খোলা বা মহাবিদ্যালয় খোলা সম্পৰ্কত স্বাস্থ্য বিভাগে ইয়াৰ SOPখন দিব আৰু তেওঁলোকৰ পৰা যেতিয়াই আমি SOPখন পাম আমি সেইমতে কাম আৰম্ভ কৰিম মই সেইখন স্বাস্থ্য বিভাগৰ পৰা SOPখন প্ৰকাশ পোৱাৰ পাছত আমি